অপূর্বা দিদির সেন্টার আপনাদের স্বাগতম জানাইছো। আর লগতে এটা অনুরোধ, আমার চ্যানেলটো স্বাগত জানাইছো, চ্যানেলটো লাইক করব, শেয়ার করব, সাবস্ক্রাইব করব আর ঘন্টির বাটনটো বজাই দিব। ক্লিয়ার ট্যাবলেট মর্ম ঘর আগবাইছে, কিয় কার্পিন বজালি যে পেপাটি, জনসন বেবি ক্রিম, বি হেলদি, মালটোভা, বোরো প্লাস, সোনা চান্দি, পিওলিন আর তুমি হবা কইনা মোর। মনত বহু আশা লৈ সযতনে ৰাখিম সদায়, ভাঙি যাব নিদিম মই মোৰ মৰমৰ ঘৰ, মোৰ মৰমৰ ঘৰ। বিয়ার কথা জানি মন মোর উদুলি মুদুলি, মা দেউতাই চালে কইনা গাঁৱৰে ছোৱালী, হব তাই আমার হেনো লক্ষ্মী বুয়ারী, উজলাই রাখিব তাই আমারে ঘর শনি, উজলাই রাখিব তাই আমারে ঘর শনি, মরমর ঘর, মোর মরমর ঘর। সাজিলু যতনেরে মনত বহু আশা লৈ সযতনে রাখিম সদায়, ভাঙি যাব নিদিম মই মোর মরমর ঘর, মোর মরমর ঘর। ধৰিছে হাত দুখনত ভাঙি যোৱা যেন লাগিছে। মৰম চেনেহত লাৰু খোৱা নাই বুজিছ, মাকে টকা দিব নোৱাৰি টকাৰ সুত খুৱাইছে তোৰ সুত। মা, তোৰ লগত পইচা আছে নেকি? কিয় লাগে, আছেনে নাই কচোন? চাবোনেৰে ঘৰ আনিবলৈ 10 টকা আনিছিলো, ঘৰত চাবোন আছে দে, পইচাটি কাটিক দি। কালি ছাৰে তোক মাতিছে যেতিয়া যোৱাটো ভাল হ'ব, থানালৈ নগ'লে সৰ্বনাশ হ'ব, তোক নিবলৈ মানুহ পঠাইছে, তই হাত জোৰ কৰি ছাৰৰ ওচৰলৈ যাবি। কালি তই যাম বুলি নকও কিয়? হেৰ কালি, তই যাম বুলি কৈ নপঠাও কিয়? যাব যাব, কিয় নাযাব, তই যাম বুলি কও। কালি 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 মূৰটো গৰম কৰি নিদিবি, কব মই তেখেতৰ ওচৰলৈ গৈ আছো।
মোৰ কথা হ'ল, যিয়ে মোৰ লগত অভদ্ৰামী বা গুণ্ডামী কৰে বা মোৰ লগত চেলেঞ্জ কৰে তাক ক্ষমা কৰাটো দূৰৰ কথা। তাৰ পংখৰ আগৰ আৰু পিছৰ তাকৈ মই দেখাই দিলোঁ। আপুনিতো এইখন থানাত কাম কৰাৰ কেইবামাহো হ'ল। তেনেহ'লে দেউতাক আপুনি কিয় নাজানে? নাজানো বুলি কোনে ক'লে? মই একেতক জানো। নাজানা? তোমালোক এই থানালৈ নতুনকৈ অহা কেইজনে মোক নাজানা? আৰু তোমালোকৰ সেই নতুন অচিজন কি আছিল তেওঁৰ নামটো? ছাৰৰ নাম হিমন্ত চৌধুৰী। অ' হিমন্ত চৌধুৰী, তেওঁ ইয়ালৈ অহাৰ এমাহমানেই হ'ল কি জানি? নহয়, আজিৰ সৈতে মাত্ৰ 14 দিনেই হৈছে। এই 14 দিনত তেখেতে দেউতাক বাদ দিয়ক, আপোনাক নাজানে। এই চহৰখনত কোনফালে গ'লে হস্পিটেল আছে, কোনটো ৰাস্তাৰে গ'লে পোষ্ট অফিচ পায়, সেইবিলাক কিবা জানেনে? ইয়াত জইন কৰি ছাৰে আপোনালোকক কেনেকৈ জানিব? আনবোৰ DC, SP আৰু ডাঙৰ অফিচাৰবোৰে কিদৰে জানে? তাৰমানে তেওঁলোকে চাকৰিত জইন কৰিবলৈ আহিয়ে মানে এই চহৰত ধৰি দিয়াৰ লগে লগে মোলৈ টেলিফোন কৰে। কিন্তু তোমালোকৰ এই নতুন অফিচাৰ তেখেত বাৰু নতুন মানুহ, কিন্তু আপোনালোকতো পুৰণি মানুহ। আৰু তোমালোক পুৰণি কেইটাইও নিজৰ ডিউটি কিন্তু এইখন থানাত ঠিকমতে কৰা নাই। আপুনি যি কয় ছাৰক ক'ব। ছাৰ আহি পালেহে ক'ম। কিমান সময় ইয়াতে ৰৈ থাকিম? আহিল নে তোমালোকৰ ছাৰ? ছাৰ এতিয়া আহিব। থোৱাহে তোমালোকৰ ছাৰ অহাৰ কথা। ছাৰ আহিব বুলি অথনিৰে পৰা কৈ আছা, মোৰ কিবা সময়ৰ মূল্য নাই নেকি? দেউতা, SP ছাৰলৈ ফোন এটা কৰি দিব নেকি? মোবাইলটো আনিছ? গাড়ীতে আছে, আনিম নেকি? নালাগে। হেৰা, তোমাৰ এইখন থানাত এবছৰ হ'ল যেতিয়া, তুমি থানাৰ আগৰ কথাবোৰ নিশ্চয় ভালদৰে জানা। আগৰ কথা মানে? এই নতুন অচিজন ইয়ালৈ অহাৰ আগতে ইয়াত যিজন অচি আছিল তেওঁকো ডুমডুমলৈ বদলি কৰিছিল। তাৰ আগতে যিজন অচি আছিল তেওঁকো মই গাৰো হিলছলৈ বদলি কৰিছিল। আৰু যিজন অচি আছিল তেওঁ 5 দিনৰ ভিতৰত মই জখলাবন্ধাৰ পৰা ট্ৰেন্সফাৰ কৰি আনি ইয়ালৈ লৈ আহিছিলোঁ। এতিয়া কথা হ'ল, এই যে মই তোমালোকে ভালদৰে ডিউটি কৰা নাই বুলি কৈছোঁ, ইয়াৰ অৰ্থটো তোমালোকে অনুমান কৰিব পাৰিছা নহয়? বুজিছে, এইবোৰ কথা মোক কোৱাতকৈ ছাৰক ক'লে বেছি ভাল হ'ব। তেওঁকেইতো ক'বলৈ আহিছোঁ। পিছে তোমালোক পুৰণা মানুহ কেইজন আছা যেতিয়া, তোমালোকে সেইটোক ভালদৰে বুজাই ক'ব লাগিব। এই গুণ্ডাজনৰ উৎপাতত মানুহ ৰাস্তাত ওলাব নোৱাৰা অৱস্থা হৈছে, বুজিছা? সঁচা কৈছেনে এইবোৰ? ৰাস্তাত দুখীয়া মানুহ পালে বুকুত খামোচ মাৰি ধৰি মাৰপিট কৰে, আৰু জেপত যি 2 টকা পায় কাঢ়ি লৈ যায়। শান্তি ৰক্ষাৰ নামত এখন পুলিচ থানা থাকোঁতে ইয়াত ইমান অৰাজকতা হৈছে। গম পাইছো, সেইকাৰণে আপোনাৰ এই অঞ্চলৰ কোনো মানুহৰ লগত ভালদৰে চা চিনাকি হোৱা নাই। এতিয়াহে 2-4 জনৰ লগত চিনাকি হৈছো। ছাৰ, মই ৰাজকুমাৰ কটকী, দেউতাৰ লগত একেলগে আহিছো। থেংক ইউ। চাওক, মোৰ বিষয়ে আপোনাক থোৰতে অলপ কৈ থৈ দিছো। মোৰ 2টা ইণ্ডাষ্ট্ৰিজ আছে, এটা কটকী চু এণ্টাৰপ্ৰাইজ, আনটো জেউতি ক্লথ ইণ্ডাষ্ট্ৰিজ। কৈ যাওক। ইয়াৰ উপৰিও আসাম গভৰ্ণমেণ্টৰ যিকোনো ছাপ্লাই কাম মই কৰোঁ। আচলতে পলিটিকেল লাইনত ব্যস্ত থকাৰ কাৰণে মই ছাপ্লাইৰ কাম কৰিবলৈ সময় কমেই পাওঁ। জানেই নহয়, কেবিনেট মিনিষ্টাৰে ৰিকুৱেষ্ট কৰিলে পেলাব নোৱাৰি। সেইটোতো হয়েই, ৰাতিপুৱাৰ পৰা কেৱল ফোন আৰু ফোন। ইফালে আহিছে ইলেকশ্যন, কেণ্ডিডেটবোৰে সহায় বিচাৰি হেঁচা মাৰি ধৰে। আপুনি ইলেকশ্যনটো উঠিছিল নেকি? নাই উঠা, কিন্তু ইলেকশ্যনত নুঠিলেও কেণ্ডিডেট এক প্ৰকাৰ মুখেই বুলি ক'ব পাৰি। আমাৰ যে MP দিবাকৰ চলিহা, তেখেতৰ নমিনেশ্যনত ফাৰ্ষ্ট প্ৰপোজাৰ ময়েই আছিলোঁ, আৰু আমাৰ লোকেল MLA মানৱেন্দ্ৰ বৰুৱা, তেখেতৰ প্ৰপোজাৰো ময়েই। বুজিলোঁ, আপোনাৰ সম্পূৰ্ণ পৰিচয় মই পালোঁ। এতিয়া কওকচোন ইয়ালৈ অহাৰ কাৰণটো। ছাৰ, দেখা ছাৰে ফাইলটো দি পঠাইছে। হয় নেকি? আপুনি এইটো টাউন দৰোগাক দিয়ক। কৈ কওকচোন। অঁ, কৈছোঁ, এইজন মোৰ ল'ৰা, ই যোৱাকালি যোৱাকালি মই ইৰিগেশ্যন অফিচৰ পৰা এখন ৰিক্সাত উঠি ৰায়পুৰ তিনিআলি চকটো পাইছোঁ। তাত মোৰ অলপ কাম আছিল। কৈ যাওক। ৰিক্সাৰ পৰা নামিছিলোঁ মাত্ৰ, এনেতে সিফালৰ পৰা কালীনাথ নামৰ গুণ্ডাজন আহি মোৰ মুখতে এটা প্ৰচণ্ড ঘোচা বহাই দিলে। তাৰ আগতে সি একো সোধা নাছিল? নাই ছাৰ, একো কথাই নাই। সি ঘোচাটো মাৰি উঠি মোৰ পৰা 100 টকা বিচাৰিলে।
মোৰ হাতত তেতিয়া 30 টকা মানে আছিল। মই নাই বুলি কোৱাৰ লগে লগে সি মোক ডিঙিত চেপা মাৰি ধৰিলে। মই কোনোমতেহে পলাই সাৰিলো। শুনিলে নহয়, এইজনেই হ'ল কালীনাথ গুণ্ডা। ৰায়পুৰ চকৰ সিফালৰ বস্তিটোতেই তাৰ ঘৰ। কেৱল মাৰপিট, গুণ্ডামি এইবোৰেই তাৰ কাম। আৰু ইলেকশ্যনৰ সময়ত অপজিশ্যনৰ গ্ৰুপবোৰে গুণ্ডামিৰ বাবে তাক ভাড়া কৰি লৈ যায়। হ'ব বাৰু, ইয়ালৈ আহিয়ে মই কালীনাথৰ নাম শুনিছোঁ। শুনিলেই নহ'ব নহয়, ব্যৱস্থা ল'ব লাগিব। কথাৰ ওপৰত কথা নক'বচোন, মই কৈ আছোঁ নহয়। শুনক, ইতিমধ্যে কালীনাথৰ পাছ কেৰিয়াৰ মই গম পাইছোঁ, আৰু মই অহাৰ পিছত তাৰ এগেইনষ্টে কেইবাটাও কমপ্লেইন আহিছে। এতিয়া তাৰ কি ব্যৱস্থা ল'ব তাকে কওক। ব্যৱস্থা লোৱাৰ আগতে মই কালীনাথক সুধিব লাগিব। ইতিমধ্যে তাৰ ওচৰলৈ মই এজনক পঠিয়াইছোঁ, তাক মাতি আহিছে, সি ইয়ালৈ আহিব। নাহে নাহে, কালি গুণ্ডা কাপিৰি থানালৈ আনিব নোৱাৰে। আনিব নোৱাৰো বুলি আপুনি কেনেকৈ জানিলে? অনাহেঁতেন সি কাহানীবাই ৰঙা ঘৰত সোমালহেঁতেন, আৰু আনি পানিছমেণ্ট দিব নোৱাৰাৰ কাৰণে আগৰ তিনিজন উচিত মই ট্ৰেঞ্চফাৰ কৰাইছিলোঁ। মোক আপুনি বুজাব নালাগে। আপোনাৰ মুখৰ পৰা প্ৰথম শব্দ এটা শুনাৰ লগে লগে মই আপোনাক বুজি পাইছোঁ। এই যে পুলিচ বিভাগত চাকৰিটো মই কৰিছোঁ, ইয়াত পোৱা দৰমহা টকা কেই, নাইবা আন কাৰোবাৰ ভেটি ৰখা কৰি মই চাকৰিত সোমোৱা নাই। কৈ থাককচোন, এজন পুলিচ বিষয়াৰ যিখিনি নীতি আদৰ্শ তাক শ্ৰদ্ধা সহকাৰে গ্ৰহণ কৰাৰ বাহিৰে কাৰোবাৰ ভাবুকি, চাকৰি খেদোৱা এইবোৰ মই তিলমানো ভয় নকৰোঁ। ধুমীয়া হ'ব কইনা মোৰ শাস্ত্ৰমতীৰ পিচিডিখনত কণ্ঠ দিছে শান্তা উজিৰ, কুমাৰ চানু, উদিত নাৰায়ণ, জিতুল সোণোৱাল, সাধনা স্বৰ্গম, বিদ্যাসাগৰ আৰু বিজয় তালুকদাৰে। মাহিন্দ্ৰী চিনে প্ৰডাকশ্যনৰ বেনাৰত নিৰ্মিত এই পিচিডিখনৰ পৰিচালনা ৰবীন দাসৰ আৰু প্ৰযোজনা কৰিছে আনোৱাৰ হুছেইন আৰু দেজী পাঠক লেছে। পিচিডিখনৰ মূল্য মাত্ৰ 35 টকা। আপুনি আজি ওচৰৰ দোকানৰ পৰা সংগ্ৰহ কৰক। কালীনাথৰ গুণ্ডাগিৰিৰ কথা মই শুনিছোঁ আৰু আপোনালোকৰ পৰাও শুনিলোঁ। এতিয়া তাক আগত লৈ কথাবোৰ খুলিব নালাগিব জানো? ছাৰ, কালীনাথ আহিছে। কি, আহিছে? ক'ত আছে? বাৰান্দাতে ৰৈ আছে ছাৰ। তাক ইয়ালৈ লৈ আনক ছাৰ। বাৰু বৰুৱা ছাৰ, কালীনাথৰ 3খন এজাহাৰ আছে, আপুনি মোক দিয়কচোন। দিছোঁ ছাৰ। নিহাৰ ছাৰ, তুমি কালীনাথক ইয়ালৈ লৈ আন। হ'ব ছাৰ। সি হয়তো ভয়তে এতিয়া আপোনাক ফালৰি লগাব, কিন্তু নহয়, ইয়াৰ পৰা ওলাই গৈ আকৌ গুণ্ডাগিৰি আৰম্ভ কৰিব। ছাৰ, আমাৰ ছোৱালী হাইস্কুলৰ সন্মুখৰ যিটো মেইন ৰোড, সেই ৰাস্তাৰে কোনো ছোৱালীয়ে স্কুললৈ নাযায়। কিয়? তাৰ ভয়ত নাযায়, সিহঁতে দূৰৰ ৰাস্তাৰে ঘূৰি ঘূৰি ক্লাছত সোমায়। ৰায়পুৰ বস্তিত। ঘৰত কোন আছে? মামা এজন আছে। আৰু আৰু কোনো নাই। ঠিক, ছাৰ বুলি কোৱাৰ ভদ্ৰতাখিনিও নাই। কি ক'লে? ডাঙৰক ছাৰ বুলি মাতি নমস্কাৰ দিয়াৰ কথা কৈছোঁ। সৰু থাকোঁতে দুদিনমান স্কুলত গৈছিলোঁ, স্কুলত যোৱাৰ কথাটো মামাই গম পায় স্কুলত যোৱাটোৱে বন্ধ কৰি দিলে, আৰু তেতিয়াৰ পৰা ছাৰ সম্বন্ধটো পাহৰিলোঁ আৰু স্কুল পাহৰিলোঁ। আপুনি মন কৰক, কেৰেক্টাৰটো ভালদৰে ষ্টাডি কৰক। তই এতিয়া কি কাম কৰ? কেতিয়াবা কাঁচিত ভাত ৰান্ধো, আৰু কেতিয়াবা মামাই মদৰ নিচাত বাহিৰত বহি থাকিলে বিচনাত নিখুৱাই দিওঁ। নহয়, কিবা চাকৰি বাকৰি কৰনে? পঢ়া শুনা নকৰা মানুহক কোনে চাকৰি দিব? সৰু সুৰা চাকৰি কৰাৰ ইচ্ছা আছিল, কিন্তু কোনে দিব? বেকত মানুহ নাই। তাৰ পাছত দুবছৰমান আগতে মদৰ গেৰেজ এটাত কাম কৰিছিলোঁ। আবেলি 4 বজাৰ পিছত সি মদ খাই মাতালি কৰি দিলে। নিশাৰ ভাগত পইচা বিচাৰিলে পইচা নাই বুলি কয়। এদিনা খং উঠি দুচাতমান লগাই কামলি থৈ গুচি আহিলোঁ। তোৰ বিৰুদ্ধে গোচৰ আছে, তই বোলে খুব মাৰপিট কৰ। মাৰপিট কৰাটো মোৰ চখ নহয়, আৰু এইটো মোৰ জীৱিকাও নহয়। কেতিয়াবা কোনোবাই বদমাচি কৰিলে তুই আছ লগাই। আমাৰ ই কি দুখ কৰিছিল তাক সুধকচোন। এইবোৰ সঁচা হয়নে? মুখত গুচোৱাটো সঁচা কথা, কিন্তু বাকীবোৰ একেবাৰে মিছা। মিছা যদি তোৰ নামটো এনেই ক'ব নেকি? মই খাবলৈ নাপাই শুকাই মৰিম, তথাপি ইহঁতৰ নিচিনা মানুহৰ পৰা খোজাটো দূৰৰ কথা। ইহঁতক মই চকুৰেও নাচাওঁ। মানে মাৰিছিলি কিয় ইহঁত? ইহঁত হৈছে ৰিক্সাত উঠি ৰিক্সালৈ ভাড়া নিদিয়া মানুহ। আপুনি যদি বিশ্বাস নকৰে তেতিয়াহ'লে মই ৰিক্সালৈ হাজিৰ কৰিম। এই কথা নহয়, থানাত
কালিনা তোক মানুহ মারা অধিকার কোনে দিলে অধিকার আছে বুলিয়ে মানুহক মারপিট নকরু অন্যায় অবিচারপুর দেখিলে ভিতরের মনটো ঠিক মতে না থাকে হাত উঠি যায় ইয়াত পুলিচ আইন আদালত নাই বুলি ভাবিছ নেকি কেবল ঘর আর টেবুলর ফাইল কেটাতে আইন আদালত থাকিলে হব নেকি তাতে কত থাকিব মানুহে দেখিব লাগিব মানুহে তার ফল ভোগ করিব লাগিব তার মানে আমি ইয়াত ঘোড়ার কা কাটি আছো নয় ঘোড়ার গাঁও কামত হওয়া বস্তু আপনার কিন্তু সেই ফেরাও করা নাই কালীনাথ কালীনাথে গাঁওয়ার মানুষক সম্মান করিব জানে আর বে গাঁওয়ার মানুষক মারিব জানে তু তুক মই কি করিব পারো জানো জানো ক্ষমতা থাকিলে মই পারি হেঁটে কালীনাথ আজিয়ে তোক মই ওয়ার্ন করে দিলু ইয়ার পছত যদি তোর মারপিটর কমপ্লেন পাও এই থানার ভিতর পিটি পিটি হার আর মাংস সমান করে দিম আর আপনাকে মই ওয়ার্ন করে দিলু এই দামি পরিষ্কার কাপড় পিন্ধা মানুষবিলাক যদি গুণদামি বন্ধ করব নোৱাৰে তেতিয়াহলে তেতিয়া কি করবি কি করবি এই খাকি পোশাক জোর পিন্ধি মাহিন্দ্রী ড্রামা স্কুল হোতাম রোড রঙিয়া ওয়ার্ড নং 5 জিলা কামরূপ অসম মোবাইল নং 9954363302 9435111886 9854154285 আজিলৈ নমস্কার জিলু যতনেরে মনত বহু আশা লৈ সযতনে ৰাখিম সদায় ভাঙি যাব নিদিম মই মোৰ মৰমৰ ঘৰ মোৰ মৰমৰ ঘৰ বিয়ার কথা জানি মন মোর উদুলি মুদুলি মা দেউতায় চালে কইনা গাঁৱৰে ছোৱালী হব তাই আমার হেনো লক্ষ্মী বুয়ারী উজলাই রাখিব তাই আমারে ঘর খনি উজলাই রাখিব তাই আমারে ঘর খনি মরমর ঘর মোর মরমর ঘর হাজিলু যতনেরে মনত বহু আশা লৈ সযতনে ৰাখিম সদায় ভাঙি যাব নিদিম মই মোর মরমর ঘর মোর মরমর ঘর ইয়ার কথা জানি মন মোর উদুলি মুদুলি মা দেউতায় চালে কইনা গাঁৱৰে